ওদালগুৰিত ভোটার্স পার্টির বিভিন্ন দাবী পূরণের ক্ষেত্রে দুঘণ্টা অন্বেষণ কার্যসূচী গ্রহণ। ওদালগুৰি উপায়ুক্ত কার্যালয়ের সন্মুখত ভোটার্স পার্টিয়ে এনআরসির নামত হারাশাস্তি, বান সমস্যাক রাষ্ট্রীয় সমস্যা ঘোষণা বিষয়ের উপর দুঘণ্টা অবস্থান ধর্মঘট রূপায়ণ করে। ওদালগুৰি চহরের উলওয়া রেলীত শ লোক সমাগত হয়ে গণতান্ত্রিকভাবে প্রতিবাদী কার্যসূচী গ্রহণ করে। আমি তিনটা দাবী লৈ আহিছোঁ। এই সম্পৰ্কে আমি জুলাই মাহৰ পৰা নিৰৱচ্ছিন্নভাৱে আন্দোলন চলাই আছোঁ। জুলাই মাহৰ পৰা আজি দ্বিতীয় তৃতীয় কাৰ্যসূচীৰ প্ৰথম দিন। আমি বাৰটা দিনৰ কাৰণে বাৰটা স্থানত, অসমৰ বিভিন্ন স্থানত বান সমস্যাক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে ঘোষণাৰ ক্ষেত্ৰত চৰকাৰৰ যিটো হেমাহি, এই হেমাহি আঁতৰ কৰি বান সমস্যাক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে ঘোষণা কৰক আৰু ইয়াৰ স্থায়ী সমাধান কৰক। যেতিয়ালৈকে স্থায়ী সমাধান কৰিব নোৱাৰে, প্ৰথম পদক্ষেপ হিচাপে চিভিল ছ'চাইটি, চিভিল যিটো সামাজিক সংগঠন, মিডিয়াৰ কাৰ্যকৰ্তা আৰু সামাজিক দল আৰু এন জি অ' যিসকল বান সমস্যাৰ ওপৰত জড়িত এন জি অ'বিলাকক লৈ পেলাই এখন চৰকাৰী কমিটি গঠন কৰিবৰ কাৰণে কৈছোঁ যে প্ৰথম পদক্ষেপ হিচাপে এই কামটো কৰক। আৰু যিদিনলৈকে স্থায়ী সমাধান নহয়, সেইদিনলৈকে বানপীড়িত অঞ্চলৰ মানুহবিলাকক নাগৰিক ভাট্টাটো দি এপ্ৰিলৰ পৰা ছেপ্টেম্বৰলৈকে নাগৰিক ভাট্টা দি এওঁলোকক বাচি থকাৰ এটা সুবিধা দিয়ক। দ্বিতীয় কথাটো হৈছে এন আৰ চিৰ সম্পূৰ্ণকৰণ হৈ গৈছে। যিটো 19 লাখ মানুহ বাদ পৰিছে, এওঁলোকৰ কাৰণে 120 দিনৰ ভিতৰত ন্যায়ালয় স্থাপন কৰা হ'ব। 100খন অসমৰ 100খন ন্যায়ালয় স্থাপন কৰিবলৈ গৈ আছে। এই ন্যায়ালয়ত যিটো দণ্ডাধীশ নিযুক্তি হ'ব, এই দণ্ডাধীশ নিযুক্তি চৰকাৰৰ ফালৰ পৰা দিয়া নহওক, এইটো উচ্চতম ন্যায়ালয়ৰ অধীনত, উচ্চ ন্যায়ালয়ৰ অধীনত যিসকল ব্যক্তি অকণমান চিন্তা কৰিব পৰা, মানৱতাবোধ থকা আৰু যিসকলৰ এক্সপিৰিয়েঞ্চ আছে, এওঁলোকক নিযুক্ত কৰক আৰু এওঁলোকৰ গোপনীয়তা আৰু নিৰপেক্ষতাক লৈ পেলাই এখন কমিটি বনাওক। এই কমিটিৰ জৰিয়তে শুদ্ধ NRC ক্লিয়াৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু স্থানীয় লোকেল সমস্যা আছে, BTC এলেকাত উগ্ৰ জাতীয়তাবাদ আৰু কিছুমান সমস্যা আছে, ইন্দিৰা আৱাস যোজনা, জব কাৰ্ড আৰু ৰাস্তাৰ নামত বহুত দুৰ্নীতি চলি আছে। এই দুৰ্নীতিৰ দণ্ডাধীশ পৰ্যায়ৰ আমি তদন্ত বিচাৰিছোঁ। এই কাৰণে আজি ইয়াত প্ৰথম দিনৰ কাৰণে আমি ইয়াত আৰম্ভ কৰিছোঁ আন্দোলন। কিমানৰ পৰা কিমান দিনলৈ চলিব? আজি 16 তাৰিখৰ পৰা 3 অক্টোবৰলৈকে চলিব আন্দোলন অসমৰ বিভিন্ন কাৰ্যসূচী। কাৰ্যসূচী একেটাই, আমাৰ দাবী পত্ৰ একেটাই। এই দাবী পত্ৰসমূহক লৈ পেলাই অসমৰ বিভিন্ন স্থানত 12টা স্থানত হ'ব। কি কাৰ্যসূচী? ধৰ্ণা কাৰ্যসূচী হ'ব আৰু গণবিক্ষোভ হ'ব। এনেকুৱা ধৰণৰ পথ অৱৰোধ আমি নকৰোঁ। আমি বন্ধ সংস্কৃতি বিশ্বাস নকৰোঁ। পৰৱৰ্তী সময় আমাৰ 29 তাৰিখে প্ৰেছ মিট আকৌ দিছোঁ দিছপুৰত, 29 ছেপ্টেম্বৰ তাৰিখে। যদি আমাৰ দাবী পূৰণ নকৰে, তেনেহ'লে আমি ভোক হৰ্তাল কৰি হ'লেও, চৰকাৰে মাৰিবই যদি বিচাৰে, তেনেহ'লে আমি বানত নমৰোঁ, বিধানসভাৰ চোতালত মৰিম। স্পষ্ট আমাৰ কথা।